কাছাৰ জিলাৰ লক্ষীপুৰৰ জুজাং পাহাৰৰ আনাৰস বিশ্ববিখ্যাত। ইয়াৰ আনাৰস বিভিন্ন সময়ত উত্তৰ পূৰ্বাঞ্চল আৰু দেশ বিদেশলৈ ৰপ্তানি কৰা হয়। যোৱা বছৰ ডুবাইৰ বজাৰতো লক্ষীপুৰৰ আনাৰস পোৱা গৈছিল। মন্ত্ৰী পীয়ুষ গোৱেলে নিজেই ফটোৰে সেই খবৰটো টুইট কৰে, কিন্তু এইবাৰ সেই সুযোগে নহ'ল। ইয়াৰ মূল কাৰণ হৈছে বৰষুণৰ অভাৱ, আৰু ঠিক সেইবাবেই দেশ বিদেশত খ্যাতি অৰ্জন কৰা লক্ষীপুৰৰ আনাৰস খেতিয়কসকলে চৰম হতাশাত ভুগিছে। সময়মতে বৰষুণৰ অভাৱত আনাৰস খেতিয়কসকলে ভালদৰে খেতি কৰিব পৰা নাই। আন বছৰত কাছাৰ জিলাৰ লক্ষীপুৰ মহকুমাত উৎপাদিত আনাৰস দেশৰ অন্যান্য প্ৰান্তলৈও ৰপ্তানি কৰা হয়, কিন্তু এইবাৰ সেয়া সম্ভৱ নহ'ল। গতিকে খেতিয়কসকলে লোকচানৰ সন্মুখীন হৈছে। এজন আনাৰস খেতিয়কে কয় যে অঞ্চলটোৰ অধিকাংশ বাসিন্দাই গোটেই বছৰটো আনাৰসৰ বতৰৰ বাবে অপেক্ষা কৰে, কাৰণ অঞ্চলটোৰ বেছিভাগ পৰিয়ালেই সেই বতৰৰ আমদানিৰ পৰাই জীৱন নিৰ্বাহ কৰে। কিন্তু এইবাৰ কেৱল বৰষুণৰ অভাৱত আনাৰসৰ খেতিত ব্যাপক ক্ষতি হৈছে। উপযুক্ত উৎপাদনৰ অভাৱত কৃষক আৰু ব্যৱসায়ীসকলেও ক্ষতিগ্ৰস্ত হৈছে। মন কৰিবলগীয়া যে লক্ষীপুৰৰ জুজাং পাহাৰত আদিবাসীসকলে যুগ যুগ ধৰি আনাৰসৰ খেতি কৰি আহিছে। ফুল দিবার সময় যে যেরকম মানে বৃষ্টি হইতো একদম বৃষ্টি হয়েছে না, কথা লাগে মানে ফলটা একদম একবারে কম, আর ফলটা ছোটো কম আছে মোটামুটি এক দুই বছর ধরে তো রেগুলারে যায় কন্টিনিউ। বড় সাইজ হইলে যদি 17 টাকা আর ছোট সাইজ 12, তাই আমরা মোটামুটি 20,000 উপরে যাব। আৰু ইয়াত উৎপাদিত আনাৰসে উত্তৰ পূৰ্বাঞ্চলৰ সীমাৰ বাহিৰত সমগ্ৰ দেশতেই যথেষ্ট সুনাম অৰ্জন কৰিছে। বিভিন্ন বিদেশৰ পৰাও খেতি অৰ্জন কৰিবলৈ সক্ষম হৈছে। আন এজন খেতিয়কে কয় ইয়াৰ কৃষকসকলে আনাৰস খেতিৰ বাবে আধুনিক সা সুবিধাৰ ব্যৱস্থা কৰাৰ লগতে নিয়মীয়াকৈ বহিৰাজ্যলৈ ৰপ্তানিৰ অনুমতি দিবলৈ চৰকাৰৰ পৰা বাৰে বাৰে দাবী জনাইছিল, কিন্তু কেন্দ্ৰীয় বা ৰাজ্য চৰকাৰে সেই সন্দৰ্ভত কোনো ধৰণৰ সা সুবিধা বা ব্যৱস্থা প্ৰদানৰ প্ৰতি কোনো আগ্ৰহ প্ৰকাশ কৰা নাই। ফলত বৰাক উপত্যকাৰ গৌৰৱ লক্ষীপুৰৰ জুজাং পাহাৰৰ আনাৰস খেতিয়কসকলে এইবাৰ সাময়িকভাৱে লোকচানৰ সন্মুখীন হৈছে।